চীনৰ সংবাদ মাধ্যমত আপুনি কৰ্মৰত হৈ আছে এইখন দেশৰ অসমৰ চাগৈ একমাত্ৰ সাংবাদিক চীন দেশত কেইমাহমান আগতে তেতিয়া চাইনা আৰু ইণ্ডিয়া মানে

নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী হল শপত গ্ৰহণ কৰাৰ পিছত তেওঁ দায়িত্বও গ্ৰহণ কৰিলে আৰু ইতিমধ্যে তেওঁৰ কেবিনেটৰ যি যি আন সদস্যসকল মন্ত্ৰীত্ব যিসকলে লাভ কৰিছে তেওঁলোকেও নিজৰ মন্ত্ৰণালয়ত গৈ দায়িত্ব গ্ৰহণ কৰিলে এতিয়া এই মুহূৰ্তৰ প্ৰাসংগিক প্ৰশ্নটো মোদীৰ যি তৃতীয়টো কাৰ্যকাল সেই তৃতীয়টো কাৰ্যকালত পাকিস্তানৰ প্ৰতি যি এক ভাৰতবৰ্ষৰ যি এক ভূমিকা বা পাকিস্তানক কি ধৰণে গ্ৰহণ কৰিব বা চীন দেশক কি ধৰণে গ্ৰহণ কৰিব এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন ভাৰতবৰ্ষৰ চীন দেশৰ প্ৰতি যি ৰ যি এক ৰাৱা সেইটো কি ধৰণৰ হ'ব এক ডাঙৰ প্ৰশ্ন দ্বিতীয়টো হৈছে চীনে মোদীৰ তৃতীয়টো কাৰ্যকালক কেনেদৰে গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰীয়ে শপত গ্ৰহণ কৰাৰ পিছতে চীনে প্ৰধানমন্ত্ৰীক অভিনন্দন জ্ঞাপন কৰিছে নৰেন্দ্ৰ মোদীক অভিনন্দন জ্ঞাপন কৰিছে তেওঁলোকে কৈছে আনুষ্ঠানিকভাৱে হেল্থী আৰু ষ্টেবল ৰিলেশ্যন বিচাৰে ভাৰতবৰ্ষ আৰু চীন দেশৰ মাজত এটা যাতে সু সম্পৰ্ক থাকে সুস্থিৰ এটা সম্পৰ্ক থাকে বা এটা হেল্ডি ৰিলেশ্যন থাকে তাৰ পোষকতা চীন দেশে কৰিছে কিন্তু ভাৰত চীনৰ সংঘাত নতুন নহয় পুৰণি ভাৰত চীনৰ সংঘাত বিগত সময়ত গালৱানতো প্ৰত্যক্ষ সংঘাত হৈছিল ভাৰতীয় সেনা আৰু চীনা সেনাৰ সেইবোৰ আমি এই মুহূৰ্তত উলিয়াই উনুকিয়াব বিচৰা নাই আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে বেইজিঙৰ পৰা শ্বামীম জাকাৰিয়া চামীম আপোনাক স্বাগতম জনাইছো আপুনি দীৰ্ঘদিনে চীন দেশত বেইজিঙত সাংবাদিকতা কৰি আছে জ্যেষ্ঠ সাংবাদিক বেইজিঙৰ গতিকে আপুনি অৱগত চীন দেশৰ ৰাজনীতিৰ বিষয়ে চীন দেশৰ সমাজনীতিৰ বিষয়ে আৰু চীন দেশৰ লোকসকলে ভাৰতবৰ্ষৰ প্ৰতি কি ধাৰণা এটা লৈ থৈছে সেই সন্দৰ্ভত আপুনি অৱগত গতিকে বেছি সময় খৰচ নকৰি বিভিন্ন সময়ত আপুনি আমাৰ সৈতে সংযুক্ত হৈ চীন দেশৰ বতৰা আমাক দিছিলে বেইজিঙত দীৰ্ঘদিন আছিলে গতিকে বেইজিঙৰ পৰা আপুনি আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছো মোৰ প্ৰথম প্ৰশ্ন মোদীৰ তৃতীয়টো কাৰ্যকালৰ কাৰণে প্ৰধানমন্ত্ৰী হল যদিও বা তেওঁ ভাবিছিলে বা তেওঁলোকে দাবী কৰিছিলে বিজেপিয়ে একক সংখ্যাগৰিষ্ঠতাৰে বা বিজেপিয়ে এককভাৱে মিউজিক নম্বৰ স্পৰ্শ কৰি চৰকাৰ ওলাই আহিব সেয়া নহ'ল মিলিজুলি এখন চৰকাৰ জে ডি ইউ বিহাৰৰ আৰু টি ডি পি অন্ধ্ৰপ্ৰদেশৰ দুটা দলৰ সৈতে বিজেপিয়ে চৰকাৰ বনাইছে যদিও এইখন মিলিজুলি চৰকাৰ হলেও বিদেশ নীতিৰ কোনো প্ৰভাৱ নকৰিবলৈ বিভিন্নজনে কৈছে কিন্তু মোৰ প্ৰশ্নটো ওলোটা চীন দেশে গভে গভৰ্ণমেণ্টৰ লেভেলত মোদীৰ এই থাৰ্ড টাৰ্মটোক কেনেদৰে গ্ৰহণ কৰিছে হয় ধন্যবাদ বাৰ্ষা প্ৰথম কথা হ'ল যে ফাণ্ডামেণ্টেলি যদি আমি চাবলৈ যাওঁ চাইনা ইণ্ডিয়া ৰিলেশ্যনটো কনফেনট্ৰেচন আৰু কনটেনচিয়াছ আগৰ পৰাই আছে আপুনি আৰম্ভণিতে ক'লে আৰু বৰ্তমান যদি আপুনি চাবলৈ যে চাইনা ইণ্ডিয়াৰ ৰিলেশ্যন মানে অল টাইম ল' বুলি ক'ব লাগিব বিশেষকৈ পষ্ট গালভান এৰাত আৰু এতিয়া চাইনাৰ যিহেতু মানে জিৰ' কভিড এৰা বহুত দীৰ্ঘ দীৰ্ঘদিনলৈ আছিলে তাৰপিছত জিৰ' ক'ভিড এণ্ড হ'ল তাৰপিছত চাইনাৰ ইকনমি অকণমান শ্ল'ডাউন হৈ গৈছে আৰু আমি জানো যে ভাৰতবৰ্ষ হৈছে চাইনাৰ মানে লাৰ্জেষ্ট ট্ৰেড পাৰ্টনাৰ হিচাপে মানে ইণ্ডিয়া গতিকে চাইনা এতিয়া এক প্ৰকাৰে ডেছপ্ৰেড বুলি ক'ব লাগিব যে ৰিলেশ্যনশ্বিপটো আগৰ যোনটো মানে নৰ্মেল চি নৰ্মেলিচি ৰিজিউম কৰিব পাৰি কিন্তু কথাটো হ'ল যে মানে লাষ্ট ফাইভ ইয়াৰ্ছ বা লাষ্ট ছিক্স ইয়াৰ্চলৈকে ইণ্ডিয়া আৰু চাইনাৰ ৰিলেশ্যনটো বহুত মানে প্ৰকাৰে আগতকৈ বহুত বেয়া হৈ আছিলে ত' পিপল টু পিপল এক্সেঞ্জেছ যোনটো সেইটো মানে একদম প্ৰকাৰে ষ্টেটিক হৈ আছিলে ত' এতিয়া চাইনাই মেইন চাইনাৰ ফ'কাচ হৈছে বিশেষকে চাইনাৰ যিহেতু ইকনমিক শ্ল'ডাউন এটা আহিছে যাতে এই পিপল টু পিপুল এক্সেঞ্জেছ আৰু বিজনেছ আৰু ইকনমিক পাই যাতে আগত আগৰ নিচিনা ৰিজিউম কৰিব পাৰি আৰু আপুনি এটা বস্তু চাব বহুত ইণ্টাৰেষ্টিং যে যেতিয়া বহুত কাউণ্টিং চলি আছিলে লোকসভা ইলেকশ্যনৰ আৰু যেতিয়া ফৰ্মেলি ডিক্লেয়াৰ হোৱা নাছিলে যদিও আমি গম পাই গৈছিলোঁ কোনে মানে গভমেণ্ট ফৰ্ম কৰিব কিন্তু সেইটো সময়তে চাইনিজ যোনটো নিউলি এপইণ্টেড চাইনিজ এম্বেচেডাৰ টু ইণ্ডিয়া তেখেতে এটা টুইট কৰিছিলে আৰু তেখেতে টুইটযোগে অলৰেডি এন ডি এ গভমেণ্ট লেড বাই নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছুলেট কৰিছিলে আৰু এইটো অকণমান চাবলৈ বহুত ইণ্টাৰেষ্টিং কাৰণে অফিচিয়েলি এতিয়ালৈকে কোনো ডিক্লেৰেশ্যন নাছিলে আৰু এটা কথা হ'ল যে বহুত দীৰ্ঘদিনে অলমষ্ট মই যদি ভুল নহয় চাগে এবছৰতকৈ বেছি চাইনিজ এম্বেচেডাৰ ইণ্ডিয়াত নাছিলে প'ষ্টটো ভেকেণ্ট আছিলে আৰু ইলেকশ্যনত অকণমান আগে আগে তেখেতক নতুনকৈ এপইণ্ট কৰা হৈছে আৰু তেখেতে এপইণ্ট কৰাৰ পিছত তেখেতে এটা আউটৰিচ আৰম্ভ কৰিছে যেনে যিখিনি ধৰক লাইক মাইণ্ডেড ইণ্ডিয়ান পিপুল বা ইণ্ডিয়ান ইণ্টেলকচুৱেল যিহেতু যিবোৰ মানুহৰ মানে অকণমান চাইনা পলিচিৰ ওপৰত মানে বিশেষ তেওঁলোকে যেনে ধৰক ফৰ্মাৰ এম্বেচেডৰ আশোক কান্তা বা সুধীন্দ্ৰ কিল কুলকৰ্ণি এনেকুৱা ধৰণৰ মানুহবোৰক তেওঁলোকে লগ ধৰে মানে চাইনিজ নিউলি এপইণ্টেড চাইনিজ এম্বেচেডৰ তেখেতে লগ ধৰা আৰম্ভ কৰিছে মানে পিপুল টু পিপুল যোনটো আউটৰিচ এইটো যাতে ৰিজিউম কৰিব পাৰে এক প্ৰকাৰে চফ ডিপ্ল'মেচি তেওঁলোকে আৰম্ভ কৰিছে গতিকে চাইনাৰ মানে মেইন এতিয়া যদি চাইনিজ বিশেষকে

এজন ফুল ফ্লেজ এম্বেচেডাৰ ভাৰতলৈ পঠিয়াইছে আৰু তেওঁ পিপুল টু পিপুল আউটৰিচ আৰম্ভ কৰিছে সেয়া ক'ব বিচাৰিছিল কাৰণ আমি বিগত সময়ত দেখিছিলো প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীৰ সময়তে শ্বি জিনপিং আহিছিলে ইণ্ডিয়ালৈ আৰু তাৰপিছত মেন টু মেন কণ্টেক্টো আৰম্ভ কৰি হৈছিলে গভমেণ্টৰ লেভেলত প্ৰতি বছৰে এশজন বিভিন্ন খণ্ডৰ বিভিন্ন ফিল্ডৰ এক্সপে এক্সপাৰ্ট এশজন চাইনালৈ গৈছিলে প্ৰতি বছৰে চাইনাৰ পৰাও ইণ্ডিয়ালৈ আহিছিলে কিন্তু সেয়া বন্ধ হৈ গ'ল তাৰ পিছত সীমা সংঘাতৰ কাৰণে বৰ্ডাৰ ডিস্পিউটৰ কাৰণে গতিকে আপুনি কব বিচাৰিছে নেকি চাইনাই বৰ্ডাৰ ডিস্পিউটটো থকাৰ মাজতে এই ধৰণৰ মেন টু মেন কণ্টেক্ট বা দুইখন দেশৰ মাজত ট্ৰেড ৰিলেশ্যন যাতে ভাল থাকে তাৰ কাৰণে ট্ৰেড ৰিলেশ্যন বা হিউমেন ৰিলেশ্যন যাতে ভাল থাকে তাৰ কাৰণে পদক্ষেপ লৈছে হয় নিশ্চয় নিশ্চয় চাইনাই আগৰ পৰা মানে বিশেষকে যেতিয়া বন্ধ হৈ গ'ল গালৱানৰ পষ্ট গালৱানত তাৰপিছত চাইনাৰ নিজৰ ফালৰ পৰা এক প্ৰকাৰ ধৰক এগ্ৰেছিভলি তেওঁলোকে ট্ৰাই কৰিছে যাতে এইটো আকৌ ৰেজিউম হওক আৰু ইনফেক্ট চাগে কেইমাহমান আগতে ইণ্ডিয়াৰ পৰাও মানে কেইজনমান সাংবাদিকৰ এটা গ্ৰুপ এজন গ্ৰুপ এটা চাইনালে আহিছিলে যোনটো মানে চাইনিজ গভমেণ্টে ট'টেলি স্পনচৰ কৰে তেওঁলোকে মানে এক প্ৰকাৰ ধৰক যোনটো পিপল টু পিপুল এইটো আগতকে আগৰ নিচিনাকৈ কৰিবলৈ বিচাৰিছে আৰু ইনফেক্ট যোনটো চাইনিজমেঞ্চি স্পৰ্কচ পাৰ্চন মাউনিং তেখেতে

ৰিলেশ্যনটো নৰ্মেল হোৱাটো বিচাৰিছে কিন্তু ট্ৰেড যিমানেই সীমা সংঘাত বা যিমানেই ভাৰত আৰু চীনৰ মাজত বিভিন্ন সময়ত সংঘাত হৈছে ট্ৰেড ৰিলেশ্যনটো বেপাৰ বাণিজ্য দুয়োখন দেশৰ মাজত কিন্তু প্ৰভাৱিত হোৱা নাই ট্ৰেডৰ ভলিউমটো কমাতকৈ বৰঞ্চ বাঢ়িছে কিন্তু সমস্যা হৈছে আহ ভাৰতবৰ্ষৰ যি মানুহ চাইনালৈ যাব পৰা নাই বা চাইনাৰ মানুহ ভাৰতবৰ্ষলৈ আহিব পৰা নাই বিভিন্ন ইণ্ডিয়ান ষ্টুডেণ্টছে চাইনাত উচ্চ শিক্ষা গ্ৰহণ কৰে তেওঁলোক বাধাগ্ৰস্ত হৈছে ট্রেড রিলেশন টু কিন্তু কম হোৱা নাই নহয় জানো হয় হয় নিশ্চয় নিশ্চয় এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট এটা আপুনি ৰেজ কৰিছে আৰু এটা বস্তু চাব লাগিব আপোনাৰ কোভিডৰ সময়ত যে ইণ্ডিয়া চাইনা যোনটো ফ্লাইটছবোৰ মানে হেৰি কৰিছে ষ্টপ হৈছিলে আজি পৰ্যন্ত কিন্তু ডাইৰেক্ট ফ্লাইট ৰিজুম হোৱা নাই আৰু মই যিখিনি চ'ৰ্চেছৰ পৰা গম পাইছো যে চাইনাৰ ফালৰ পৰা মানে ৰিকুৱেষ্ট কৰা হৈছে ইণ্ডিয়ান গভমেণ্টক যে ৰিজিউম কৰিব লাগে কিন্তু ইণ্ডিয়া সেই ইণ্টাৰেষ্ট দেখুওৱা নাই কাৰণ কি ইণ্ডিয়াৰ কথা হ'ল মানে আগতেও দেখিছে আমাৰ মিনিষ্টাৰ মিনিষ্টাৰ অফ এক্সটাৰ্নেল এফেয়াৰ্চে বাৰে বাৰে কৈছে যে তেতিয়ালৈকে বৰ্ডাৰ ৰিলেশ্যন নৰ্মেল নহয় তেতিয়ালৈকে পিপুল টু পিপল ৰিলেশ্যন ইমান নৰ্মেল কৰিব নোৱাৰে কিন্তু আকৌ চাইনাৰ অপজিটলি কৈছে যে বৰ্ডাৰ ৰিলেশ্যনটো নৰ্মেল হৈ থাকিব নিজৰ মানে এটা গতিত আগবাঢ়ি থাকিব কিন্তু চাইনাৰ কথা হ'ল যে পিপুল টু পিপুল এক্সেঞ্জ যাতে বৰ্ডাৰ ৰিলেশ্যন কাৰণে হেম্পাৰ নহয় চাইনাৰ হ'ল এইটো ষ্টেণ্ড আৰু চাইনাত বিভিন্ন

বা ইণ্ডিয়াৰ মাৰ্কিন যুক্তৰাষ্ট্ৰ ইউ এছৰ সৈতে যিটো ক্ল'জ টাই সু সম্পৰ্ক বিভিন্ন ক্ষেত্ৰত বিজনেছেই হওক বা মেন টু মেন কানেক্টেই হওক বা আন আন ছেক্টৰতে হওঁক সেইটো চীনৰ কাৰণে শংকাৰ কাৰণ নেকি তেওঁলোকে বৰ্ডাৰ সীমা বিবাদ বা বৰ্ডাৰ ডিছপিউট একাষৰীয়া কৰি থৈ বা সেইটোক নিজৰ নেচাৰেল গতিত আগবাঢ়িবলৈ দি মেন টু মেন কানেক্ট এটা এষ্টাবলিছ কৰিবলৈ বা ট্ৰেড ৰিলেশ্যন যাতে হেম্পাৰ নহয় সেই দিশত পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণটো কি হ'ব পাৰে মানে ট্ৰেড ট্ৰেড টু ৰিলেশ্যনটো চাগে নৰ্মেল থাকে তাৰ কাৰণটো মেইন এটাই যে এতিয়া আপুনি দেখা পাব চাগে চাইনাৰ ইকনমী অকণমান শ্ল'ডাউন হৈ গৈছে আৰু বিশেষকে কভিডৰ সময়ত জিৰ' কোভিডত ট'টেলি এটা চাইনা শ্বাটডাউন আছিলে মানে টুৰিজম হেম্পাৰ হৈছিলে জিৰ' কভিড তেওঁলোকে হেৰি হৈছিলে ইনক্ৰিজ হোৱা দেখা গৈছিলে তাৰপিছত একদম ট'টেলি ষ্টেটিক হৈ গৈছে আৰু ইমান লাষ্ট ইনফেক্ট লাষ্টতো জাষ্ট অভাৰ ফাইভ পাৰ্চেণ্ট চাইনাৰ জি ডি পি গ্ৰ'থ আৰু ইণ্ডিয়াত আপুনি দেখা পালে দেখা পাব চাগে ইণ্ডিয়াত অলৰেডি এইট এভাৰ এইট পাৰ্চেণ্ট জি ডি পি গ্ৰ'থ লাষ্ট লাষ্ট ইয়েৰ গতিকে সেইটো কাৰণে চাইনা মানে বিচাৰিছে যে যাতে ট্ৰেড ৰিলেশ্যনটো যি যিকোনো প্ৰকাৰে হেম্পাৰক আৰু এইটো অকল ইণ্ডিয়াৰ লগত বুলিয়েই নহয় বাকীবোৰ কাণ্ট্ৰিজৰ লগতো চাইনাই বেলেগ বেলেগ পলিচি লৈছে যাতে তেওঁলোকৰ ইকনমি কিবা প্ৰকাৰে যাতে এইটো শ্ল' ডাউনটো মানে আৰু মানে হেৰি নহয় শ্ল' ডাউন যাতে হৈ নাযায় সেইটো কাৰণে চাইনাই বিভিন্ন কাণ্ট্ৰিজৰ লগতো এতিয়া ইউনিলেটেৰেল বা বায়লেটেৰেল ভিজা ফি পলিচি বহুত মানে বেলেগ বেলেগ কাণ্ট্ৰিজৰ লগত চাইনাই কৰি আছে যাতে মানে টুৰিজমৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক স্পেণ্ডিংটো বাঢ়ি যায় আৰু চাইনাৰ ইকনমি যোনটো মানে এতিয়া চাইনাৰ অৰ্থনৈতিক যি গতি সেই গতিত ত্বৰান্বিত কৰাৰ স্বাৰ্থত ভাৰতবৰ্ষৰ সৈতে সম্বন্ধাৰ ডিচপিউটটো আছে কিন্তু সেয়া সেয়া থকা স্বত্বেও ভাৰতবৰ্ষৰ সৈতে এক সু সম্পৰ্ক চাইনাই গঢ়ি তুলিব বিচাৰিছে এতিয়া আমি হাঁহো সংবাদ মাধ্যমলৈ আপুনিও সংবাদ মাধ্যমৰ সৈতে জড়িত দীৰ্ঘদিনে চীনৰ সংবাদ মাধ্যমত আপুনি কৰ্মৰত হৈ আছে সেইখন দেশৰ অসমৰ চাগৈ মোৰ প্ৰশ্নটো হ'ল নিৰ্বাচনৰ সময়ত চাইনিজ মিডিয়াই আৰু অপজিশ্যন যদি মই স্পেচিফিকেলি কওঁ মোদী আৰু ৰাহুল গান্ধীক এই ধৰণে কভাৰেজ দিছিলে আৰু ৰিজাল্ট যিটো ৰিজাল্ট বিজেপিয়ে বিচৰা ধৰণে নাহিলে অপজিশ্যনে ভাল ফলাফল প্ৰদৰ্শন কৰিলে ৰিজাল্টটো কেনেদৰে কাভাৰ কৰিছে হয় কেইমাহমান আগতে যেতিয়া চাইনা আৰু ইণ্ডিয়া মানে সাংবাদিকবোৰ আছিলে মানে তেওঁলোকক ৰেচিপ্ৰকেল ভাৱে এক প্ৰকাৰে কিক আউট কৰি দিয়া হৈছিলে দুয়োখন কাণ্ট্ৰীৰ পৰাই সেইটো কাৰণে মই যেতিয়া ইয়াতে সাংবাদিকবোৰলৈ কথা পাতি তেওঁলোকৰ মাজত অৰ্থাৎ মানে ইণ্ডিয়াৰ পৰা হয় হয় সেইটো কাৰণে কি হৈছে আৰু মানে কি হয় চাইনিজ ৰিপৰ্টাৰ কৰা তেওঁলোকৰ এক্সপেৰিয়েঞ্চ বহুত কম গতিকে তেওঁলোকে বহুত এই বছৰ মানে বহুত তেওঁলোকে ইগাৰ আছিলে যে ইলেকশ্যনটো কভাৰ কৰিব পাৰে অন গ্ৰাউণ্ড আৰু ইমান বৃহৎ এক প্ৰকাৰ ইলেকশ্যন সেইটো কাৰণে তেওঁলোকৰ মাজত মই যে কথা পাতিছো এক প্ৰকাৰ ধৰক ডিজএপইণ্টমেণ্ট এটা যে তেওঁলোকে কভাৰ কৰিবলৈ নাপালে নোৱাৰিলে আৰু এতিয়া যদি চাইনিজ মিডিয়া চাবলৈ যায় তেওঁলোকে ধৰক এটা এক প্ৰকাৰৰ বাৰ্ডাই ভিউ হিচাপে কভাৰ কৰিছে ইমান ইণ্ডেপ্ট কভাৰেজ কৰা নাই কিন্তু তাৰ মাজতো মানে এতিয়া চাইনিজ যদি আপুনি পাব্লিক অপিনিয়ন বা চাইনিজ গভমেণ্টৰ কি ষ্টেণ্ড সেইটো যদি আপুনি চাবলৈ খোজে তেতিয়া বেষ্ট চৰ্চ হ'ব চাইনিজ পিপল মানে কমিউনিষ্ট পাৰ্টি অফ চাইনা মাউথ পিছ হয় যিবোৰ নিউজ পেপাৰৰ তেওঁলোকৰ এডিটৰিয়েল কিবোৰ কি লিখি আছে ত' ইয়াতে মানে এটা এডিটৰিয়েল তেওঁলোকে মই দেখিছিলো তাতে এইটো আহতো ইলেকশ্যনৰ জাষ্ট আগে আগে মানে যেতিয়া ইলেকশ্যন চলি আছে ফাৰ্ষ্ট বা ছেকেণ্ড ফেজ শেষ হৈছে সেইটো সময়ত তেওঁলোকে ওলাইছিলে তাতে তেওঁলোকে কৈছে যে এক প্ৰকাৰে তেওঁলোকে ইণ্ডিয়াক মানে কোৱা হৈছে যে মোদী গভমেণ্টত মোদী ওৱান পইণ্ট জিৰ' বা মোদী টু পইণ্ট জিৰ' মোদী দুটাৰ টাৰ্মত ইণ্ডিয়াই অকণমান মানে ইণ্ডিয়াৰ ফৰেন পলিচিটো প্ৰিভেড কৰিছে টুৰ্ড ইউ এছ মানে ইউ এছৰ ফালে অকণমান ইউ এছৰ ফালে গৈছে মানে আগতে এইটো দেখা গোৱা নাছিলে ত' এতিয়া চাইনাৰ ফালৰ পৰা চাইনাই ইণ্ডিয়াক ৱাৰ্ণ কৰা হৈছে যে আল্টিমেটলি এক প্ৰকাৰে মানে তেওঁলোকে ইণ্ডিকেশ্যন দিছে যে আল্টিমেটলি চাইনা ইণ্ডিয়া নিয়াৰিং কাণ্ট্ৰি গতিকে একেলগে থাকিব লাগিব গতিকে চাইনাই মানে ইণ্ডিয়া ইফ নট চাইনাৰ এলাই এটলিষ্ট চাইনা এডভাৰ্চাৰী হিচাপে হ'ব নালাগে আৰু ইউ এছক মানে ইমান বেছিকে যাতে ইণ্ডিয়া এইটো বস্তু কেয়াৰফুল থাকে যাতে ইউ এছ এ ইণ্ডিয়াক এণ্টি চাইনা ফৰ্চ হিচাপে ইউজ কৰিব নোৱাৰে গতিকে এটা এডিটৰিয়েলত এইটো এনেকে কোৱা হৈছিলে আৰু এটা বস্তু দেখা গৈছে এইটো ইলেকশ্যন ৰিজাল্টৰ পিছত কিছুমান পাব্লিকেশ্যনত তেওঁলোকে লিখিছে যে তেওঁলোকৰ মানে এইটো এটা এক প্ৰকাৰ এজামচন যে চাগে যিহেতু আগতে এটা ফুল মেজৰিটি গভমেণ্ট আছিলে দুবাৰ নৰেন্দ্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আৰু এতিয়া যিহেতু কলিচিয়ন গভৰ্ণমেণ্ট গতিকে এটা এক প্ৰকাৰ এজাৰ্টিভ নেচনেলিজম যোনটো আছিলে এগ্ৰেচিভ ষ্ট্ৰেন্স আছিলে সেইটো চাগে এই বছৰ এতিয়া মানে অকণমান কম হ'ব আৰু চাগে অকণমান আগৰ নিচিনাকে ৰিলেশ্যনশ্বিপ বা কপাৰেচন ইণ্ডিয়া চাইনাৰ ফ'কা কৰিবলৈ পাৰিব তেওঁলোকে এনেকুৱা ধৰণৰ এডিটৰিয়েলবোৰত কোৱা হৈছে আৰু তাৰ মাজতে আৰু এটা ৰিচাৰ্চ ইনষ্টিটিউচন এখন আছে ইয়াতে চাৱং ইনষ্টিটিউট অফ ফাইনেঞ্চিয়েল ষ্টাডি যোনটো ৰেনমেন দাসে বা পিপলচ ইউনিভাৰ্চিটি অফ চাইনা তাৰ আণ্ডাৰত আহে তেওঁলোকে এটা এনালিচিছ এখন কৰিছিলে তাতে কোৱা হৈছে যে ইণ্ডিয়া মানে ইণ্ডিয়াৰ যোনটো এক প্ৰকাৰৰ মেড ইন ইণ্ডিয়া পোষ্ট আছিলে এই মেড ইন ইণ্ডিয়া পোষ্টটো মানে কম্পিটিশ্যন দিয়াৰ কাৰণে কৰা হৈছিল নেকি আৰু এই বছৰ এইটো থাকিব তেওঁলোকে মানে এটা এনালিচিছ কৰিছে যে এইবাৰো মোদীৰ টাইমত এনেকুৱা হ'ব নেকি যাতে চাইনিজ মাৰ্কেটটো বা চাইনাক মানে কম্পিটিশ্যন দিব নেকি মেড ইন ইণ্ডিয়া পোষ্ট কাৰণ কি চাইনাই ইণ্ডিয়া যথেষ্ট চাইনাৰ ওপৰত ডিপেণ্ডেণ্ট গতিকে এনেকুৱা ক্ষেত্ৰত চাইনাই কি কৰিব পাৰে আৰু তেওঁলোকে conclusion ত লিখিছে যে আহ যিহেতু neighbouring country গতিকে competition টো থাকিবই। লগতে cooperation থকা যথেষ্ট দৰকাৰ। গতিকে আপুনি এইবোৰ যদি এক এক প্ৰকাৰে আহ চাবলৈ যায় থুলমূলকে তাতে এটা বস্তু দেখা গৈছে যে চাইনাই বিচাৰিছে যাতে relationship টো এৰ ইণ্ডিয়াৰ লগত আগৰ নিচিনা হওঁক বা at least মানে এক প্ৰকাৰ cooperative approach এটা যাতে থাকে ইণ্ডিয়াৰ ফালৰ পৰা। cooperative approach এটা থাকে কিন্তু আপুনি যি made in India আহ made in India যি approach ইণ্ডিয়াৰ বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সেই approach এ ক'ৰবাত নহয় ক'ৰবাত চাইনাটো কিছু লোকক শংকিত কৰিছে কিন্তু প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে স্পষ্ট কৰি দিছে মোদীৰ তৃতীয়টো কাৰ্যকালত তেওঁৰ তৃতীয়টো কাৰ্যকালত মেড ইন ইণ্ডিয়াৰ যিটো এপ্ৰচ বা মেড ইন ইণ্ডিয়াৰ যিটো নীতি সেই নীতিটোত তেওঁ আৰু দৃঢ় প্ৰতিজ্ঞ হ'ব বা আৰু সেই ধৰণৰ আঁচনি তেওঁ গ্ৰহণ কৰিব বিশেষকৈ ডিফেন্স ছেক্টৰৰ গতিকে বিশেষকৈ আপুনি যিধৰণে ক'লে মেড ইন আৰু তেওঁলোকে লগতে বিশ্লেষণ কৰিছে বৰ্তমানৰ কুৱেলিচন গভৰ্ণমেণ্টখনত

আপুনি এপইণ্টমেণ্ট যোনটো দেখিছোঁ অলৰেডি এজ জয় শংকৰ ছেকেণ্ড টাৰ্মৰ কাৰণে তেখেতক এপইণ্ট কৰা হৈছে এজৰেন মিনিষ্টাৰ অফ ইণ্ডিয়া গতিকে তেখেতৰ ষ্টেন্সটো সদায় এগ্ৰেচিভ থাকে আৰু তেখেতে আগতেও কেটেগৰী বুলি কোৱা হৈছে যেতিয়ালৈকে মানে চাইনাৰ ফালৰ পৰা বৰ্ডাৰ ডিচপিউটবোৰ ৰিজল্ভ নহয় তেতিয়ালৈকে পিপল টু পিপল একচন ইমান ইজিলি কৰিবলৈ নোৱাৰি কাৰণ কি দুটা ইণ্টাৰ ৰিলেটেড হয় ক' ৰিলেটেড হয় দুটা দুটা ফেক্টৰ গতিকে গতিকে মই জনাত মই যিখিনি মানে দেখিছো এতিয়ালৈকে খুব বেছি বিশেষ নাহে ফৰেন পলিচি টুৱৰ্ড চাইনা কিন্তু আহ মই যি গম পাইছো মানে ইয়াৰ এইখিনি যিখিনি লোকেল ডিপ্ল'মেটছৰ লগত কথা পাতিবিলাক গম পাইছো বিহাইন দা চিন কিছুমান কাম চলি আছে চলি আছে যাতে তেওঁলোকে খুব সোনকালে আহ বিশেষকে যোনটো ডাইৰেক্ট ফ্লাইট হয় ডিৰেক্ট ফ্লাইটটো যাতে ৰিজিউম কৰিব পাৰে গতিকে ডিৰেক্ট ফ্লাইটটো ৰিজিউম কৰিলে মানে অকল এইটো কাৰণে নহয় যে চাইনাৰ মানে সুবিধা হ'ব যথেষ্টখিনি ভাৰতীয় লোকো আছে তেওঁলোকে ধৰক বিজনেছ বা অন্যান্য ক্ষেত্ৰত চাইনালে অহা যোৱা চলি থাকে গতিকে এইবোৰ ক্ষেত্ৰত যাতে অকণমান হেল্প হয় গতিকে এইটো মেইন এতিয়া ফ'কাচ হয় কিন্তু অভাৰঅল যদি চাবলৈ যায় বিশেষ চেঞ্জেছ নাহে চাইনিজ ফৰেন পলিচিত মানে ইণ্ডিয়াৰ ফালৰ পৰা বিশেষ চেঞ্জেছ নাহে আৰু ডাইৰেক্ট ফ্লাইট ৰিজিউম কৰাৰ চিন্তা চৰ্চা চলি আছে বেকড'ৰ ডিপ্ল'মেচি ইণ্ডিয়া আৰু চাইনাৰ চলি আছে আৰু সেই বেকড'ৰ ডিপ্ল'মেচিয়ে আপুনি দেখা পাব আহ শত্ৰু ৰাষ্ট্ৰ যদি মই ক'ত আন ক'ত শত্ৰু ৰাষ্ট্ৰ বুলি কওঁ সেই শত্ৰু ৰাষ্ট্ৰৰ লগত বেকড'ৰ ডিপ্ল'মেচি প্ৰায় চলি থাকে পাকিস্তানৰ লগতো দেখা পোৱা যায় ভাৰতবৰ্ষৰ ক্ষেত্ৰত দেখা পোৱা যায় চাইনা আৰু পাকিস্তানৰ যি সম্পৰ্ক সেই সম্পৰ্কই বিভিন্ন সময়ত ভাৰতবৰ্ষক সহায় কৰে আপুনি যিধৰণে ক'লে এটা শংকা চাইনাত আছে ইউ এছ এ

ভাষা আপুনি দেখেনে বা তাৰ কিবা চলিউচন দেখেনে কাৰণ দুইখন দেশে ক্লেইম কৰে সেইসমূহ টেৰিটৰি তেওঁলোকৰ বুলি ইণ্ডিয়াই বা ইণ্ডিয়াই ক্লেইম কৰে বা পাকিস্তান চাইনাইম ক্লেইম কৰে আৰু অৰুণাচল প্ৰদেশ আমাৰ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ বিভিন্ন জেগাত চাইনাই নিজৰ ভাষাত নেমিং কৰে এইবাৰ শুনা পাইছো অৰ্গেনাইজাৰত এটা নিউজ পাব্লিছ হৈছে ইণ্ডিয়াই ইণ্ডিয়াইও তিব্বেতৰ বহু স্থানত ইণ্ডিয়ান লেংগুৱেজত হিন্দী বা সংস্কৃতত নেমিং কৰিব গতিকে এইবোৰৰ এইবোৰ হৈ থাকিলে বৰ্ডাৰ ডিচপিউট যিমান অপ্টিমিষ্টিক মই নহওক কেলে কিন্তু আল্টিমেটলি সঁচা কথাটো হ'ল যে ইমান সোনকালে বৰ্ডাৰ ডিচপিউট চল্ভ নহয় কাৰণ এইটো বহুত কমপ্লিকেটেড ডিচপিউট এটা হয় কোনে কিমান কনচেচন দিব কিমান ফালৰ পৰা কোনটো লাইন আপুনি বৰ্ডাৰ বুলি ধৰিব কোনটো এল এচ চি কোনটো এল অ' চি এইবোৰ বহুত কমপ্লিকেটেড চিটুৱেশ্যন হয় আৰু ইয়াতে মানে এজন ভাৰতীয় জাৰ্ণেলিষ্টৰ এখন ভাল কিতাপ আছিলে অনন্ত কৃষ্ণ বুলি তেখেতে ইয়াতে কৰে আছিলে হয় তেখেতে এখন তেখেতৰ কিতাপত ধুনীয়াকৈ লিখা আছে ডেফিনেটলি মানে এইবোৰ বিষয়ে এনালাইচিছ এটা লিখা যায় আৰু তাতে তেখেতে কৈছে যে হয়তো মানে আমাৰ জেনেৰেশ্যনত খুব সম্ভৱ আমি দেখা নাপাম যে বৰ্ডাৰ ডিছপিউটটো পূৰা সম্পূৰ্ণভাৱে চল্ভ হৈছে হয়তো অকণমান মানে ফ্লেক্সিবিলিটি দেখা পোৱা যাব চাগে কিন্তু মানে ৰেগুলাৰ ইণ্টাৰভেলত এই বৰ্ডাৰ ডিছপিউটটো মানে হৈ থকা হৈ থাকিব মানে বৰ্ডাৰ ডিছপিউট যেতিয়ালৈকে ফুল্লি বৰ্ডাৰ চল্ভ আৰু এইটো অকল অৰুণাচল বুলি নহয় ইফালে আপোনাৰ লাডাখৰ ফালে যদি যায় তেওঁলোকে চাইনাই এটা নিজৰ ক্লেইম আছে ইণ্ডিয়াৰ অফ টেৰিটৰিয়েল ক্লেইম আছে গতিকে এইটো ইমান সোনকালে চল্ভ নহয় কিন্তু তাৰ মাজতে মই প্ৰচলি ভাবোঁ যে ধৰক কিছুমান ক্ষেত্ৰতো ডেফিনেটলি কম্প্ৰমাইজ কৰিব নোৱাৰি নেশ্যনেল চিকিউৰিটি বা টেৰিটেৰিয়েল ইণ্টিগ্ৰিটিৰ ক্ষেত্ৰত কিন্তু তাৰ বাহিৰেও যদি অকণমান ব্ৰডাৰ পাৰ্চপেক্টিভটো চাই পেলাই যদি দুয়োখন দেশে যদি অলপমান ফ্লেক্সিবিলিটি দেখায় হয়তো আগতকৈ অকণমান কনষ্ট্ৰাকটিভ ফালে ৰিলেশ্যনশ্বিপটো যাব পাৰে দুই চাইডৰ পৰাই হয়তো অকণমান ফ্লেক্সিবিলিটি দেখাব লাগিব উইদাউট কম্প্ৰমাইজিং উইথ নেচনেল চিকিউৰিটি আৰু টেৰিটেৰিয়েল ইণ্টিগ্ৰিটি তেতিয়া দুয়োখন দেশ আল্টিমেটলি চাওক দুখন দেশে নেবাৰিং কাণ্ট্ৰি একেলগে থাকিব

চলিউচন ওলাব পাৰিব আপুনি যথেষ্টিক চলিউচন ওলোৱাব পাৰিব আৰু যেতিয়ালৈকে চলিউচন ওলায় তেতিয়ালৈকে আপুনি ক'লে দুইখন হৈছে লাৰ্জেষ্ট আৰু অল্ডেষ্ট চিভিলাইজেচন লিভিং চিভিলাইজেচন গতিকে দুয়োখন দেশৰ মাজত যদি এটা সু সম্পৰ্ক থাকে ট্ৰেড ভলিউম মই কৈছোৱেই কমা নাই ইণ্ডিয়াত আমি এতিয়াও চাইনাৰ ফেক্টৰীজত নিৰ্মাণ হোৱা প্ৰস্তুত হোৱা মোবাইলে ব্যৱহাৰ কৰি আছো চাইনাৰ ফেক্টৰীজত প্ৰস্তুত হোৱা চিপ ইত্যাদি ইত্যাদি এচেম্বল কৰি আমাৰ গেজেটবোৰ ব্যৱহাৰ কৰি আছো গতিকে ট্ৰেড ভলিউমটো কমা নাই যিহেতু আৰু যাতে বৰ্ডাৰ ডিছপিউটৰ আলোচনা চলি থকাৰ মাজতে দুয়োখন দেশৰ মাজত মেন টু মেন কণ্টেক্ট বা ট্ৰেড ৰিলেশ্যন চলি থকাটো বিভিন্নজনে বিচাৰে এতিয়া মোৰ শেষৰটো চাগৈ শেষৰটো প্ৰশ্ন আহ যদি সংবাদ মাধ্যমে ইণ্ডিয়ান ইলেকশ্যন চাইনিজ সংবাদ মাধ্যমে ইণ্ডিয়াৰ ইলেকশ্যন কাৱাৰ কৰাৰ সুযোগ নাপালে কাৰণ ইণ্ডিয়াত চীনৰ সংবাদ মাধ্যমৰ কোনো জাৰ্ণালিষ্ট নাছিলে এটা বিশেষ কাৰণত এতিয়া মোদী মোদী নাইনটিন ছিক্সটি টুত অৰ্থাৎ জহলাল নেহৰুৰ পিছত চলি তৃতীয়বাৰৰ কাৰণে শপত গ্ৰহণ কৰা দ্বিতীয়জন প্ৰধানমন্ত্ৰী প্ৰথমজন আছিলে নেহৰু আৰু এক প্ৰকাৰ তেওঁ ইতিহাস ৰচনা কৰিছে তেওঁ চাইনাৰ সমাজে বা চিভিল চচাইটিয়ে কেনেদৰে পাৰ্চিভ কৰে কেনেদৰে চাই বা তেওঁৰ বিষয়ে কি ভাবে বা তেওঁৰ বিষয়ে কিমান জানে বা কিমান পৰিচিত যদি চাইনিজ মিডিয়াত মোদীৰ কথা প্ৰচাৰ নহয় তেতিয়া স্বাভাৱিকতে চাইনাৰ লোকসকলে মোদীৰ বিষয়ে সবিশেষ নাজানিব বা জনাৰ হয় হয় আপোনাৰ প্ৰশ্নটো আনচাৰ দিয়াৰ আগতে মই আৰু এটা বস্তু এটা টাচ কৰিব খুজিছিলো আপুনি ইয়াৰ আগৰ প্ৰশ্ন সুধিলে যে কিবা ফৰেন পলিচি চেঞ্জ আহিব নেকি ইয়াত এটা বহুত ইম্পৰ্টেণ্ট বস্তু আমি চাগে ইমান ভালকে কভাৰ কৰিবলৈ পৰা নাই বা দেখা নাই যোনটো হ'ল ইণ্ডিয়া টুৰ্ড টাইৱান মানে আগৰ আগতে দেখা যায় যে ইণ্ডিয়া হয়তো ইমান এটা ৰিলেশ্যনশ্বিপটো পাব্লিচাইজ নকৰে কিন্তু এতিয়া দেখা গৈছে যে ইণ্ডিয়াই উইথ টাইৱান হয় ওৱান চাইনা পলিচিটো আছে ধৰক ইণ্ডিয়াৰ লগত চাইনাৰ ডিপ্ল'মেটিক ৰিলেশ্যন আছে আৰু টাইৱানৰ লগত মানে ডিফেক্টৰ ৰিলেশ্যন এটা আছে ডিপ্ল'মেটিক ৰিলেচন আৰু তাৰে ইণ্টাৰেষ্টিং এটা বস্তু এটা চাব আপুনি এইবাৰ প্ৰথমবাৰ যেতিয়া টাইৱানৰ নতুন লিডাৰশ্বিপ লাই চিং থা তেখেতে যেতিয়া উইচ কৰিছিলে উইডাউট ৱেষ্টিং এনি টাইম ৰিপ্লাই আৰু এতিয়া যেতিয়া নৰেন্দ্ৰ মোদীয়ে ডাঙৰ ইয়াত ওট ললে এজ এ থাৰ্ড টাইম প্ৰাইম মিনিষ্টাৰ টাইৱানৰ যোনজন চকুল প্ৰেছিডেণ্ট তেখেতে নৰেন্দ্ৰ মোদীক উইচ কৰিছিলে কংগ্ৰেছলেচন জনাইছে আৰু নৰেন্দ্ৰ মোদীয়ে উইদাউট ৱেষ্টিং এনি টাইম তেখেতক ৰিপ্লাই কৰিছে ছেইম ডে চাইনিজ ফৰেন যোনটো ফৰেন মিনিষ্ট্ৰি স্পৰ্কচ পাৰ্চনৰ প্ৰেছ কনফাৰেন্স আছিলে তাতে তেখেতে মানে আগতে আগতীয়াকে ক'লে যে ধৰক ইণ্ডিয়া চাইনাৰ ৰিলেশ্যন ভাল হ'ব লাগে কিন্তু লগতে আকৌ ইণ্ডিয়াক আকৌ ৰিমাইণ্ড কৰিছে যে টাইৱান টু হ'ল ইণ্ডিয়া চাইনাৰ কাৰণে টাইৱান ইছুটো হ'ল এটা ৰন আৰ যাতে এইটো লৈ পেলাই মানে বৰ্তমান লৈ পেলাই যাতে মানে ইণ্ডিয়াই মানে বিশেষকে মানে বেছি পুষ্ট নকৰে চাইনাক তেওঁ এইটো ইণ্ডিকেট কৰিছে গতিকে এইটো ফালে হয়তো আমি ফৰেন পলিচি অকণমান চেঞ্জেছ দেখিব পাৰোঁ যদি চাইনাৰ লগত বৰ্ডৰ ডিচপুৰ ৰিজাৰ্ভ নহয় হয় ইণ্ডিয়া চাগে অকণমান মানে এক্সেঞ্জৰ ফালে দিয়ে হওক বা ট্ৰেডৰ ফালে দিয়ে ইণ্ডিয়াই ট্ৰাই কৰিবই আৰু এতিয়া আপোনাৰ প্ৰশ্ন ওলাই আহিছো যে এতিয়া চাইনিজ পাব্লিক অপিনিয়ন কেনেকুৱা এইবাৰ মানে কি হ'ল মই যেতিয়া ইলেকশ্যনত মই চাইনিজ চচিয়েল মিডিয়া ফল' কৰি আছিলো তেতিয়া মানুহৰ মাজত ধৰক পলিটিকেলি ইমান এৱেৰ নহয় মানে যদি লাৰ্জাৰ চাইনিজ পাব্লিক চাবলৈ যায় কিন্তু ইণ্ডিয়ান ইলেকশ্যন লৈ পেলাই তেওঁলোকে তাৰে হয়তো কেইবাটাও কাৰণ হ'ব পৰা এটা হ'ল যে ধৰক জি ডি পি ফিগাৰ্ছ তাৰে কেইবামান আগতে চাইনাৰ জি ডি পি ফিগাৰ ৰিলিজ কৰিছে যোনটো অভাৰ ফাইভ পাৰ্চেণ্ট জাষ্ট আমি ইণ্ডিয়াৰ জি ডি পি গ্ৰ'থ আপোনাৰ এইট পাৰ্চেণ্ট গ্ৰ'থ গতিকে হয় গতিকে হয়তো চাইনিজ পাব্লিকে আগতে ভাবি আছিলে যে চাইনাৰ কম্পেটিটৰ ফল ইউ এছ এ নেকি কিন্তু এতিয়া দেখিছে ইণ্ডিয়া এজ এ কম্পিটিট হিচাপে ফিয়াৰ্চ কম্পিটিট হিচাপে ইমাৰ্জ হৈ আছে গতিকে এটা কিউৰিঅচিটি বাঢ়িছে আৰু বিশেষকে মোদী থাৰ্ড টাৰ্ম এতিয়া অলৰেডি আহিলে গতিকে সেইটো কাৰণে চাগে কিৰিয়চিটি এটা আহিছে আৰু মোদীৰ মানে নৰ্মেলি দেখা যায় যে চাইনিজ পাব্লিকৰ মানে অকণমান কাল্ট ফিগাৰৰ প্ৰতি এটা চফ্ট কৰ্ণৰ থাকে যিহেতু আপুনি পুটিনৰ কথাই কওক বা অন্যান্য যিবোৰ মানে ৰাছিয়ান প্ৰেছিডেণ্ট ভ্লাডিমিৰ পুটিনৰ কথাই কওক বা অন্যান্য যিবোৰ অকণমান কাল্ট ফিগাৰ তেওঁলোকৰ প্ৰতি অকণমান মানে এটা চফ্ট কৰ্ণৰ আছে আৰু ঠিক তেনেদৰে মোদীৰ কাৰণে তেওঁলোকৰ এটা চফ্ট কৰ্ণৰ এটা কেতিয়াবা কেতিয়াবা দেখা যায় আহ তাৰে এটা বস্তু মই এনালিচিছ কৰি চাইছো যে ধৰক এতিয়া আপুনি যি ডনাল্ড ট্ৰাম্পক চাবলৈ যায় ডনাল্ড ট্ৰাম্পক চাইনিজ পাব্লিকে লাৰ্জেষ্ট চাইনিজ পাব্লিকে খুব বেয়া পায় ইনফেক্ট মই এটা আপোনাক হেণ্ডেলটো তাতে ড'নাল্ড ট্ৰাম্পৰ মানে ফিগাৰীন এটা লগোৱা আছে গতিকে এনেকুৱা লেভেল মানে তেওঁলোকৰ মানে এক্সপ্ৰেছ কৰে কিন্তু আকৌ যোনটো ইণ্ডিয়াৰ ক্ষেত্ৰত দেখা যায় যদিও গম পাই ধৰক এডিভাৰ্চাৰী হয় এলাই নহয় কিন্তু অলপমান ক্ৰিটিকেল অপিনিয়ন আছে কিন্তু সেই প্ৰকাৰৰ ডিচগ্ৰেচফুল বিহেভিয়াৰ চাইনিজ পাব্লিকৰ দেখা নাযায় গতিকে এইটো এটা কথা আৰু এটা ছেকেণ্ড কথা হ'ল মানে নৰ্মেলি কি হয় আপুনি যেতিয়া চাইনিজ চ'চিয়েল মিডিয়াত যিকোনো ইলেকশ্যন ৰিলেটেড বা ডেমক্ৰেচি এইবোৰ কি ৱৰ্ড যদি আপুনি ইউজ কৰে কেতিয়াবা যদি আপুনি প'ষ্ট কৰে অট'মেটিকেলি চেঞ্চৰ হৈ যায় তাৰমানে এইটো বুজা যায় যে চাগে গভমেণ্টে বিচৰা নাই যে এইবোৰ বস্তু ডিচকাশ্যন হওক কিন্তু এইবাৰ আকৌ কি হ'ল মানে ইলেকশ্যনৰ সময়ত মই চাইনিজ লেংগুৱেজতে মই যথেষ্টখিনি প'ষ্টিং কৰি আছিলোঁ বিশেষ এনালিচিছ হওক বা নৰ্মেলি ইণ্ডিয়ান নিউজে হওক আৰু তাতে এইবোৰ ৱৰ্ড ইউজ কৰিছিলোঁ ডেমক্ৰেছি ইলেকশ্যন ভটিং নৰেন্দ্ৰ মোডী আৰু মোৰ পষ্টবোৰ ডিলিট হোৱা নাই হয়টো মানে কো ইনচিডেণ্টেলো হ'ব পাৰে নাইবা এইটো চাইনিজমেণ্টৰ ফালৰ পৰা তেওঁলোকে বিচাৰিছে যে ডিচকাশ্যন টু হওক পিপুল টু পিপুলিজ হওক আৰু চাইনিজ আৰু ইণ্ডিয়ান মানুহে ইজনে এইটো মানে এইটো দেশৰ বিষয়ে আন এটা দেখা অকণ বেছিকে গম পাওক হয়তো এনেকুৱা হ'ব পাৰে গতিকে ডেফিনেটলি হয় চাইনিজ পাব্লিক অপিনিয়ন মানে মোদীৰ ফালে এটা চফক আছে আৰু বিশেষকে আমাৰ ভাৰতীয় যোনগৰাকী আহ মানে বিদেশ মন্ত্ৰী এছ জয়শংকৰ তেখেতৰ মানে ক্লিপছবোৰ ভিডিঅ' ক্লিপবোৰ তেখেতৰ মানে যিকোনো ফৰ্মত লেকচাৰ দি থাকে তেওঁৰ মানে যোনবোৰ লেকচাৰ এক প্ৰকাৰ হাৰ্ড হিটিং অপিনিয়ন টুৱাৰ্ড ৱেষ্ট বা ইউ এছ এইবোৰ চাইনাত বহুত বেছিকৈ ভাইৰেল হৈ থাকে মানে উইথ ট্ৰাঞ্চলেচন ত' মানুহে কৈ থাকে মানুহে নৰ্মেলি চ'চিয়েল মিডিয়া বা নেটিজেন্সবোৰে কয় যে এনেকুৱা হ'ব লাগে দিছ ইজ হাউ ইউ শ্বুড আনচাৰ দ্য ৱেষ্ট এনেকে এনেকে আপুনি এগ্ৰেচিভলি ৱেষ্টক কাউণ্টাৰ কৰিব লাগে গতিকে এক প্ৰকাৰ দেখা গৈছে যে চাইনিজ পাব্লিক অপিনিয়ন মানে চফ কৰ্ণাৰ আছে ডেফিনেটলি মোডী বা ইণ্ডিয়ান ফৰেন মিনিষ্ট্ৰি কিন্তু আৰু এইবাৰ ৱৰ্ল্ড লিডাৰফুল প্ৰভাৱশালী সেইবোৰ চাইনিজ পাব্লিকৰ এটা আছে বা তেওঁলোকক তেওঁলোকে ভাল পায় কাৰণ তেওঁলোকে নিজৰ দেশতো সেই ধৰণৰ কাল ফিগাৰবোৰে দেখি আছে যদি মাউজিডুঙৰ কথাই কয় বা ছাব লিডাৰ্ছবোৰৰ কথাই কয় আপুনি ভাবে নেকি

ইউ এছ এলেকশ্যন কিন্তু ইলেকশ্যনটো এনেকুৱা ইণ্ডিয়াত যেনেকুৱা ধৰণৰ ধৰক ইমান লাৰ্জাৰ দেন লাইভ এটা ইলেকশ্যন ৰেলি বোৰ হয় এনেকুৱা নহয় গতিকে তেওঁলোকে সদায় কিউৰিয়াছ যে কেনেকে হব পাৰে আৰু মানে ইমান এতিয়া চাবলৈ গলে চাইনাক পপুলেশ্যন ৱাইজ কৰিছে সেইটো কাৰণে ক্ৰমে ইণ্ডিয়াৰ সদায় মানে আছে আৰু যদি আপুনি হিষ্টৰিকেলিও চাবলৈ যায় যদিও আমি কওঁ যে ধৰক ইণ্ডিয়া আৰু চাইনা এক্সেঞ্জেছ বহুত বছৰ পুৰণি মানে ফৰ্মেল ডিপ্ল'মেটিক ৰিলেচন এষ্টাব্লিছ হোৱাৰ আগতেও ইণ্ডিয়া আৰু চাইনাৰ মাজত মানে এক্সেঞ্জেছ আছিলে কিন্তু ডিপ্ল'মেটিক এক্সেঞ্জেছ কেতিয়াও নাছিলে এইটো সদায় ট্ৰেড আৰু কমাৰ্চে আছিলে গতিকে পিপুল টু পিপল এক্সেঞ্জেছ মানে আণ্ডাৰষ্টেণ্ডিংটো বহুত কম গতিকে সেইটো কাৰণে কেতিয়াবা ইণ্ডিয়াৰ ক্ষেত্ৰত ইণ্ডিয়াৰ মানে বিষয়ে যিকোনো বস্তু এটা যেতিয়া নিউজ হয় এটা চাইনিজ মানুহ সদায় কিউৰিয়ছ এইবোৰ বিষয়ে

হায়েষ্ট লেভেলৰ পৰা ইণ্ডিয়াৰ সৈতে ট্ৰেড ৰিলেশ্যন নকমক বাঢ়ক মেন টু মেন কানেক্ট হওক ইয়াৰ পৰা মানুহ তালৈ যাওক ইণ্ডিয়ান ইলেকশ্যন খুব বেছিকৈ কভাৰ কৰিব পৰা নাই বাৰ্থ চাইডিউ এটাহে তেওঁলোকে দেখুৱাইছে কাৰণ ইয়াত জাৰ্ণালিষ্ট নাই আৰু তৃতীয়তে যদি পাব্লিকৰ বিষ পাব্লিকৰ পাব্লিক যিটো অপিনিয়ন সেইটোৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ পাব্লিকে কিউৰিয়াছ তেওঁলোকে বিচাৰে ভাৰতবৰ্ষৰ কথা জানিবলৈ আৰু মোদীৰ প্ৰতি তেওঁলোকৰ এটা আকৰ্ষণ আছে কালফিগাৰৰ প্ৰতি তেওঁলোকৰ যি ধৰণে আকৰ্ষণ আছে মোদীৰ প্ৰতি আকৰ্ষণ আছে মোদীয়ে কি কৈছে এছ জয়শংকৰে কি কৈছে সেয়া তেওঁলোকে জানিব বিচাৰে আৰু কেতিয়াবা যদি ৱেষ্টৰ বিৰুদ্ধে পশ্চিমৰ দেশসমূহৰ বিৰুদ্ধে যদি কিবা মন্তব্য কৰে এছ জয়শংকৰ বা মোদীয়ে

বা চাইনাৰ যিবোৰ এয়াৰলাইন আছে তেওঁলোকৰ ফ্লাইট থাকিব লাগে মুম্বাই দেলহিলৈকে থাকিব লাগে তেতিয়া আগতে যি ধৰণে আছিলে সেই ধৰণৰ সেই ধৰণৰ পৰিৱেশ ঘূৰি অহাটো বিচাৰিছে ভাৰতবৰ্ষই এই যি চাইনাৰ আহ্বানক কি ধৰণে সঁহাৰি জনাই বা ভাৰতবৰ্ষৰ মোদীৰ তৃতীয়টো কাৰ্যকালত চাইনাৰ এই সঁহাৰি ইণ্ডিয়াই বা মোদীয়ে কি ধৰণে আহ চাইনাৰ এই আহানক ইণ্ডিয়া বা মোদীয়ে কি ধৰণে সঁহাৰি জনায় সেয়া লক্ষণীয় হব সময়ত গম পোৱা যাব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে স্বামীম আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছো পৰৱৰ্তী সময়ত আৰু আহ সংযুক্ত হবলৈ চেষ্টা কৰিম আপোনাৰ সৈতে চীনৰ বতৰা লবলৈ চেষ্টা কৰিম এই সময়ত এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ধন্যবাদ